মুখ্যমন্ত্রীর এটা সপোনের প্রকল্প, যার নাম করুখুটি কৃষি প্রকল্প। যেটু প্রকল্পত সপোন রসে অসমীয়া যুবক যুবতীয়ে, সেইটো কৃষি প্রকল্প শুৱনি কৰিবলৈ গুজৰাটৰ পৰা অনা হল উন্নতমানৰ গীৰ গায়। মালবাহী ৰেলত গুজৰাটৰ পৰা গৰুখুটি লৈ অনা 98 জনী গীৰ গায়ে যাত্ৰাপথতেই জন্ম দিলে 3টাকৈ পোৱালি। ঘৰলৈ নকইনা আনে, পৰিয়ালটোৰ অনুভৱ কেনেকুৱা হয়? নকইনাক আদৰিবলৈ আনন্দৰে কেনেকৈ কলপুলি পুতি বহু আশাৰে গৃহস্থই বা মানে দৰাৰ দেউতাক মাকে কিমান আশা কৰি আদৰণি জনায়। গতিকে আমি গীৰ গায়ো তেনেকুৱা আশাৰে আজি আদৰিছোঁ। ইহঁতৰ গাখীৰৰ প্ৰডাকশ্যনো ভাল। আমিতো যিমানখিনি গৰু আনিছোঁ 12-16 লিটাৰ ডেইলি, আৰু আপোনাৰ এই গৰুবিলাক এৰালি ৰাখিব পাৰে। বিষম পৰিস্থিতিটো মানে ক্লাইমেটৰ লগতো মানে ইয়াতে খাপ খাই ল'ব পাৰে। দখলকাৰীৰ কবলৰ পৰা চৰকাৰী ভূমি মুক্ত কৰি আৰম্ভ হৈছিল সেউজ বিপ্লৱ। মুখ্যমন্ত্ৰীৰ সম্পূৰ্ণ হস্তক্ষেপত চিপাঝাৰৰ ঢলপুৰৰ গৰুখুটিত আৰম্ভ হৈছিল কৃষি বিপ্লৱ, য'ত জঁপিয়াই পৰিছিল চিপাঝাৰৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বহু শিক্ষিত নিবনুৱা। হাতে কামে অসমীয়া গিৰি দেখুৱাই বজাৰ আমাৰ পথাৰ আমাৰ শ্লোগানক সাৰ্থক কৰি বৃহস্পতিবাৰে আৰু এখোজ আগুৱালে গৰুখুটি কৃষি প্ৰকল্পই। গুজৰাটৰ পৰা অনা হল 108 জনী গীৰ গাই আৰু পোৱালি। ৰঙিয়া ষ্টেচনৰ পৰা ট্ৰাকত গৰুখুটিলৈ অনা হল 98 জনী গীৰ গাই আৰু 10টা পোৱালি। কিন্তু যাত্ৰাপথতেই 3টাকৈ পোৱালি জন্ম পোৱাত গীৰ গাইৰ সংখ্যা বৃদ্ধি পালে 111 জনীলৈ। 3জনী জগিছে, গতিকে 111 হ'ল। গতিকে প্ৰত্যেকজনী গাই যিহেতু প্ৰেগনেণ্ট, প্ৰত্যেকজনী গায়ে পোৱালি দিব। আমি 500 এইবছৰ আনিম পৰিকল্পনা আছে, আৰু তাৰপিছত আমি 2000 সম্পূৰ্ণ কৰাৰ টাৰ্গেট আমাৰ আছে। গৰুখুটি কৃষি প্ৰকল্পত কেৱল পুৰুষেই নহয়, সেউজ বিপ্লৱত হাত উজান দি জঁপিয়াই পৰিছে বহু শিক্ষিত যুৱতী মহিলাও। গৰুখুটিত মাটি চহাবলৈ 8-9 ঘণ্টা ট্ৰেক্টৰ চলাই এইসকল যুৱতীয়ে। কামৰ সৰু বৰ নাই এই শ্লোগান বুকুত বান্ধি কৃষি কৰ্মত লাগি পৰিছে সকলো নিবনুৱা। গৰুখুটি প্ৰকল্পৰ লৈ যি মুখ্যমন্ত্ৰী মহোদয়ৰ সপোন, সেই সপোনক আমি বাস্তৱত ৰূপায়িত কৰিবলৈ ওলাই আহিছোঁ। আমি ইয়াতে 3 মাহ হৈ গ'ল কাম কৰা, ভালে লাগিছে কাম কৰি। ট্ৰেক্টৰ চলাইছোঁ, অসমীয়া ছোৱালী হৈ আগবাঢ়ি আহিছোঁ। আমাৰ নিচিনাকৈ আৰু ছোৱালী ওলাই আহক, আহিছে বহুত ছোৱালী ইয়াতে কাম কৰি আছে। আজিৰ নাৰী কোনো দিশতেই পিছপৰি নাথাকে, আজিৰ নাৰীয়ে সকলো ক্ষেত্ৰতেই ফেৰ মাৰিব পাৰে। সেয়া লাগিলে কৃষি পথাৰতেই হওক অথবা তাঁতশালেই হওক, সকলোতে পাৰ্গত আমাৰ নাৰী। হেণ্ডলুম ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমি কৰিছোঁ, কন্যাকাৰ পৰা 20খন শাল দিছোঁ তেওঁলোকক, আমাৰ বোৱা কটাৰ ট্ৰেইনিং ল'বৰ কাৰণে, যাতে বজাৰখন তেওঁলোকে ভাল মানে ডিমাণ্ড থকা কাপোৰ প্ৰস্তুত কৰিব পাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।